নমস্কার আপনি সবলে আরম্ভ করেছে সুপার ফাস্ট প্রাইম টাইম হান্ড্রেড মই কৃপাঞ্জল বিজেপি নেতা বিজয় পাঠকক প্রহরার অভিযোগত চারিক কতনিয়ানক করা হয়েছে গ্রেপ্তার পানবজার আরক্ষীয় গ্রেপ্তার করেছে ঋষিকেশ দাস মৃগাঙ্ক কাশ্যপ মৌসম মহন্ত আর সঞ্জয় রাংখালক রেলওয়ে স্টেশনের এজন বিষয়াকু আক্রমণের অভিযোগ সাত মার্চত নেফিওরিওর শপথ গ্রহণ কহিমার ক্যাপিটেল কালচারেল হলত পঞ্চমবারের নাগাল্যান্ডের মুখ্যমন্ত্রী হিসাবে শপথ লব রিওয়ে শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকিব প্রধানমন্ত্রী নাগাল্যান্ডের টিজিত উত্তপ্ত পরিস্থিতি টিজি টাউন আর লখনবস্তিত উত্তেজনাময় পরিস্থিতি অচিনাক্ত দুর্বৃত্তই বহু লোকের বাড়ির মূল্যবান গছ কাটি তহিরং করেছে বহু লোকের বাসগৃহতো অগ্নিসংযোগ করে দুর্বৃত্তই অগ্নিকাণ্ডত সম্পূর্ণরূপে ভস্মীভূত বহু লোকের বাসগৃহ এই পর্যন্ত নগা আরক্ষীয়ে আটক করা নাই কোনো লোকক ঘটনার তদন্তর দায়িত্ব দৌবাসীর আরক্ষীর এটা দলক অর্পণ মন জেলা প্রশাসনে দৌবাসী প্রশাসনিক বিষয়াক দিছে এই দায়িত্ব ঘটনার পাছতে আতঙ্কিত টিজিটর বহু গাঁওবাসী অসমীয়া মানুষে কুকুর খায় মহারাষ্ট্র বিধানসভাত এই মন্তব্য বিধায়ক বাসু কাদুর অসমলে মহারাষ্ট্রের বাতর কুকুর সরবরাহ করার বিধায়কর প্রস্তাবক লৈ অসমত তীব্র প্রতিক্রিয়া মহারাষ্ট্র বিধানসভাত বাতর কুকুরক লৈ বিধায়ক বাসু কাদুর মন্তব্যত ক্ষোভিত প্রকৃতিপ্রেমী অসমলে বাতর কুকুর সরবরাহর তীব্র বিরোধিতা প্রকৃতিপ্রেমীর অসমের রাজপথত কুকুর বিক্রি করে 8,000-9,000 টাকাত বিক্রি হয় কুকুর বিধায়ক শেরমান আলী আহমেদর এই প্রতিক্রিয়া মুখ্যমন্ত্রীর পর ইয়ার উত্তর বিচারিলে শেরমান আলিয়ে মুখ্যমন্ত্রী গুয়াহাটীত আনি সেই সকলক রাখে শুশ্রূষা করে বলেও সমালোচনা করে মহারাষ্ট্রের বিধায়কর মন্তব্যের পিছতে প্রতিক্রিয়া প্রকাশ করেছে আহোম জাতীয় গণমঞ্চয় মহারাষ্ট্রের বিধায়কগুলিয়ে অসমবাসীক চরম অপমান করা বলে মন্তব্য করেছে মঞ্চর কেন্দ্রীয় সমিতির সহ সাধারণ সম্পাদক অকন ভূঁয়ায় কেন্দ্রীয় অনুসন্ধানকারী সংস্থাসমূহক অপব্যবহার করেছে বিজেপি সরকারে বিরোধী দলের নেতা মন্ত্রী বিধায়কর বিরুদ্ধে ব্যবহার করা হয়েছে অনুসন্ধানকারী সংস্থাসমূহ এই গুরুতর অভিযোগ উত্থাপন করে প্রধানমন্ত্রী মোদীলে পত্র প্রেরণ করেছে দেশের আটটা বিরোধী দলে পত্রখন স্বাক্ষর করেছে চারিগী বিরোধী মুখ্যমন্ত্রী কে চন্দ্রশেখর রাও মমতা বেনার্জি ভগবন্ত মান আর অরবিন্দ কেজরিওয়ালে প্রধানমন্ত্রীলে দিয়া পত্রখন স্বাক্ষর করা সকলের ভিতর আরও আছে ন্যাশনাল কনফারেন্সর ফারুক আবদুল্লাহ এনসিপির শারদ পাওয়ার মহারাষ্ট্রের প্রাক্তন মুখ্যমন্ত্রী উদ্ধব থাকরে সমাজবাদী পার্টির মুরব্বী অখিলেশ যাদব আর বিহারের উপমুখ্যমন্ত্রী তেজস্বী যাদব দিল্লির উপমুখ্যমন্ত্রী মনীষ সিসোদিয়ার গ্রেপ্তারের পাছতে প্রধানমন্ত্রীলৈ এই পত্র প্রেরণ সুরা নীতির অজুহাত লৈ সিবিআইয়ে মনীষ সিসোদিয়া গ্রেপ্তার করার পিছত প্রেরণ করা পত্রখনত বিরোধী নেতাসকলে কয় গান্ধী পরিয়ালটুকু ইডির জড়িয়ে হারাশাস্তি করে থাকা হয়েছে ভারত এখন গণতান্ত্রিক দেশ বলেও পত্রখনত উল্লেখ কেন্দ্রই অনুসন্ধানকারী সংস্থাসমূহক নিজের স্বার্থত ব্যবহার করে গণতন্ত্রক স্বৈরতন্ত্রলৈ রূপান্তর করব বিচরা হয়েছে কোনো ধরনের স্পষ্ট অভিযোগ নোহাক মনীষ সিসোদিয়াক গ্রেপ্তার করা দুর্ভাগ্যজনক বলে উল্লেখ করা হয় পত্রখনত সমগ্র শিক্ষা অসম মিশন সঞ্চালকর কার্যালয়ত এপ মুকলি করা হল এপ মুকলি অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্রী ডাক্তর রণোজ বেগু মুকলি করা হয় তিনিটাক ওয়েব বেসড এপ্লিকেশন অনুষ্ঠানত উপস্থিত থাকে কেবাগী বিষয়া প্রাথমিক বিদ্যালয়ের পর হাইস্কুললৈকে প্রতিখন বিদ্যালয়লৈ প্রদান করা হব টেবলেট শিক্ষা সেতু নামের এপর জড়িয়ে নিয়ন্ত্রণ করা হব সকল ব্যবস্থা ছাত্র ছাত্রী তথা শিক্ষক শিক্ষয়িত্রীসকলের উপস্থিতির পর্যবেক্ষণত রাখব এই এপটে ব্যক্তিগত বিদ্যালয়সমূহক একাদশ দ্বাদশ শ্রেণী খোলার আহ্বান নির্ধারিত নীতি নিয়ম মানি অনুমতি লওয়ারও এপ নির্মাণ করে থাকা হয়েছে ষষ্ঠ অনুসূচিত অন্তর্ভুক্ত জেলাসমূহক বিশেষ টেট পরীক্ষা অনুষ্ঠিত হব বলেও ঘোষণা রাজ্যত ষষ্ঠ অনুসূচিত জেলাত পুনের অনুষ্ঠিত হব বিশেষ টেট কোকরাঝার বাক্সা চিরাং উদালগুড়ি আর কার্বি আংলংত অনুষ্ঠিত হব এই টেট পরীক্ষা আবেদনের প্রক্রিয়া আরম্ভ বলে ঘোষণা শিক্ষামন্ত্রীর নাওবৈশা শঙ্করজ্যোতি যুবক সংঘর উদ্যোগত ক্রিকেট প্রতিযোগিতা অঞ্চলটোর আটখন গাঁওয়ের মাজত অনুষ্ঠিত হয় এই ক্রিকেট প্রতিযোগিতা প্রতিযোগিতাত বেটিং করে শুভারম্ভণি করে ভূপেন বরাই এইখন পথারতে শৈশবর বহু স্মৃতি বিজড়িত হয়ে আছে বলে মন্তব্য করার মহানগরীর ধীরেনপাড়াত লোমহর্ষক হত্যাকাণ্ড পাশান স্বামী হত্যা করিলে পত্নীক স্বামী নুরুল হকে মরিয়াই মরিয়াই হত্যা করিলে সুপ্রিয়া খাতুনক সম্প্রতি পলাতক হয়ে আছে স্বামী নুরুল হক ডি কে পথত জহুর আলীর ঘরত ভাড়াতিয়া আছে নুরুল হক পারিবারিক কন্দলের বাবে এই হত্যাকাণ্ড সংঘটিত করার সন্দেহ গধুর বস্তুরে প্রহার করে হত্যা করে সুফিয়া খাতুনক নিশা চিঁর বাখর শুনি ঘরের গড়িয়ে গিয়ে তেজেরে লুতুরি পুতুরি অবস্থাত উদ্ধার করে মহিলাগুলিক হাসপাতালত ভর্তি করা হয় যদিও মৃত্যু হয় সুফিয়া খাতুনের পল্টন বাজার রেল স্টেশনত হেরোইন জব্দ কামরূপ এক্সপ্রেসত ডিমাপুরের পর সরবরাহ করা হয়েছে হেরোইন চারিটা সাবুনের বাকসত এজন লোকে কঢ়িয়ায় আনিছিল হেরোইন আজমত আলী নামের এটা সরবরাহকারীক
গ্রেপ্তার। হাজুর বরম্বই পাহাড়ের দাঁতিত প্রেমিকাক দুই বন্ধুরে মিলি ধর্ষণের অপচেষ্টা প্রেমিকর, আরক্ষে গ্রেপ্তার করেছে প্রেমিক সহ দুই দম্পতক। বিয়া খাবলে যাওয়া 13 বছরীয় কিশোরীক প্রেমিক আফজল আলী, দুই বন্ধু আয়ুব আলী আর আমিনুল আলিয়ে ধর্ষণের চেষ্টা করার অভিযোগ। জোরাবাত আরক্ষে গ্রেপ্তার করেছে চারিজনীয় ডকাইতর দলক। বরমাইলর এগারী মহিলার অভিযোগের ভিত্তিত জোরাবাতর লগতে মহানগরীর ভিন্ন স্থানের পর আটক করা হয়েছে ডকাইত কেটাক। সোনাপুরের গৌতম মেধি, বশিষ্ঠর অশোক শাহ, নলবাড়ির প্রণব ডেকা আর করণ চকুয়াক গ্রেপ্তার। বিজনীত বন্যজন্তুর অঙ্গসহ এজনক আটক। সাহাবঘাটর খৈরগুড়িত SSB অভিযানত বাঘর সাল আর হরিণার সাল উদ্ধার। অনসুমা খেরকতারি নামের এটা সরবরাহকারীক আটক করে আরক্ষে। বাঘর সাল, বাঘর লাউখোলা, বাঘর হাড় উদ্ধার। কাকপথার আরক্ষী থানাত মৃত নবজাতকক কোলাত লয় ন্যায় বিচারি উপস্থিত নাবালিকা। এজন যুবকর কামনার বলি হয়ে অবৈধ মাতৃত্বর বোঝা গ্রহণ করার পাছতে এটি মৃত সন্তান প্রসব করে কিশোরীগিয়ে। কাঠবস্তির রাজেশ বৈষ্ণবে শারীরিক সম্পর্ক গড়ি তোলার অভিযোগ। এই নিকৃষ্ট ঘটনার পাছতে এটা জাঙুর খাই উঠেছে আদিবাসী ছাত্র সন্থা। দোষীক কঠোরতম শাস্তির দাবি তুলিছে ছাত্র সংগঠনটোয়ে। ঘটনা সন্দর্ভত কাকপথার থানাত এজাহার দাখিল করেছে কিশোরীগিয়ে। লখিমপুর জওয়াহর নবোদয় বিদ্যালয়ত জ্যেষ্ঠ ছাত্রর দাদাগিরি। জ্যেষ্ঠ ছাত্রর পহারত গুরুতরভাবে আহত হয়েছে 30 জন ছাত্র। আহত ছাত্র কেজন নবম আর দশম শ্রেণীর। অভিযুক্ত আটাইকেজন ছাত্রক বিদ্যালয়ের পর বহিষ্কার করার লগতে আটক করে নারায়ণপুর আরক্ষে। মানকাছৰৰ অসম মেঘালয় সীমান্তবর্তী ধানুমাত এজন লোকক হত্যা। পরিকল্পিতভাবে গাড়ি খুন্দিয়াই হত্যা করার অভিযোগ মাহবুব রহমান নামের লোকজনের বিরুদ্ধে। মসজিদের মাটি বেদখল করার বাবে হয়েছিল সংঘাত। শরীফ হুসেইনে বাধা দিয়ার বাবে হত্যার সন্দেহ। বাল্যবিবাহর বিরুদ্ধে পুনের সরব হল বিজয়নগর আরক্ষী। দক্ষিণ কামরূপর ধনতুলা গাঁওয়ের নির্মল কৈবর্ত নামের যুবকজনক 16 বছরীয় কিশোরীক বিবাহ করার অপরাধত গ্রেপ্তার করে কারাগারলৈ প্রেরণ। এবছর পূর্বে বিবাহ পাশত আবদ্ধ হয়েছিল দুয়ো। বাক্সাত কারাবাসর জামিন লৈ ঘরলৈ অহা এজনের লোকর মৃত্যুক লৈ প্রতিক্রিয়া। মৃত লোকজন বাক্সার নবস্তির রমেশ বসুমতারী। কিছুদিন পূর্বে বাল্যবিবাহর বাবে পুত্রক নাপাই রমেশ বসুমতারীকে গ্রেপ্তার করেছিল আরক্ষে। কার্বি আংলং জেলার হাওড়াঘাটত অন ক্যামেরা চুরিকাণ্ড। চাবি নোহোৱাকৈ স্কুটির ডিকি খুলিলে গভাইত চোরে। স্কুটির ডিকিত থ দিয়া 60,000 টাকা লৈ উধাও চোরের দল। চোরে লুটিলে দিলীপ শর্মা নামের লোকজনের ধন। CCTVত চুরিকাণ্ডর দৃশ্যবন্দী। বেংকৰ পৰা উলিওৱা 60,000 টাকা স্কুটির ডিকিত থৈ দিছিল দিলীপ শর্মায়। স্কুটিখন রখাই শক্তি বিভাগৰ কার্যালয়লৈ গৈছিল দিলীপ শর্মা। তেতিয়াই চোরে ডিকি খুলি লুটি নিয়ে ধন। CCTV ক্যামেরাত বন্দী হওয়ার পাছত চোর ধরিব পৰা নাই এতিয়াও আরক্ষে। কাকপথাৰত চোৰাং ক্ৰুড অয়েল সরবরাহ করা টেংকাৰ জব্দ। অত্যাধুনিক পদ্ধতিৰে ডাম্পাৰত টেংকি প্রস্তুত করে সরবরাহ করেছিল ক্ৰুড অয়েল। আরক্ষে গাড়ি জব্দ করার লগতে গ্রেপ্তার করেছে দুটা সরবরাহকারীক। খেত্রীত বৃহৎ পরিমাণের অরুণাচলী সুরা জব্দ। খেত্রী আরক্ষে ট্রাক সহ সুরা জব্দ করার লগতে এটা সরবরাহকারীক গ্রেপ্তার করেছে। সুরাখিনির মূল্য কেবালক্ষাধিক হব বলে জানায় আরক্ষে। উত্তর গুয়াহাটী আরক্ষীর নিষ্ক্রিয়তার সুযোগত কেবাটাও মন্দিরত চোরের সাফাই অভিযান। আমিনগাঁও, কালীবাড়ি, কালী মন্দির আর উপরবড়ি শিবনামঘরের পরা চোরে লুটিলে নগদ ধন আর সোণর আ অলঙ্কার। রহার পশ্চিম গড়মারীর কৃষ্ণনাথর বাসগৃহ চোরের লুটপাট। চোরে লুটপাট চলবার দৃশ্যবন্দী CCTVত। CCTVত চোরের দৃশ্যবন্দী হয়ে থাকার পিছতো রহা আরক্ষে চোর ধরবলে সক্ষম হওয়া নাই। চতিয়া আরক্ষী থানার সমীপর মরনৈ নদীর দলঙ্গর উপর গরুভর্তি ট্রাক আর বলেরো পিকআপর মাজত সংঘর্ষ। এই দুর্ঘটনার ফলত 21টা গরুর ভিতর 3টা গরুর থিতাতে মৃত্যু হয়। যোরহাট সদর আরক্ষে উদ্ধার করেছে ইখনের পিছত সিখন বিলাসী গাড়ি। পোহরলে আহিছে এক বৃহৎ প্রবঞ্চনা চক্রের তথ্য। গাড়ি ভাড়ালয় বলে কই গরাকীর অজ্ঞাতে বৃহৎ ধনের বিনিময়ত আন লোকক বন্ধকত দিয়ে এটা চক্র। গাড়ি ভাড়াত লৈ প্রবঞ্চকে লুটিছে লাখ লাখ টাকা। গরাকীর পর ভাড়া লওয়া গাড়ি পুনের আন লোকক দিয়ে লিজত। প্রকৃতগাকীক অন্ধকারত রাখি লাখ লাখ টাকার প্রবঞ্চনা করার রিয়ান নামের যুবকজনক গ্রেপ্তার করেছে যোরহাট আরক্ষে। বরহুলা গড়াজানত ভয়ঙ্কর অগ্নিকাণ্ড। ONGCর গ্যাস পাইপলাইনত সংঘটিত হয়েছে অগ্নিকাণ্ড। অগ্নি নির্বাপক বাহিনীর তৎপরতাত নির্বাপন করা হয়েছে জুই। ভয়ঙ্কর অগ্নিকাণ্ডর পর রক্ষা পড়েছে গড়াজান অঞ্চল। জ্যেষ্ঠ ভিডিও সাংবাদিক ধনমণি শর্মার অকাল মৃত্যু। দীর্ঘদিন ধরে দুরারোগ্য রোগত আক্রান্ত হয়ে আছিল ধনমণি। এটা স্যাটেলাইট নিউজ চ্যানেলত কার্যনির্বাহ করে আছিল ধনমণি। আনন্দিত হয়ে পড়েছে চৰাইদেউ জেলাবাসী। চৰাইদেউ মৈদাম ক্ষেত্র ইউনেস্কোর বিশ্ব ঐতিহ্য ক্ষেত্রের স্বীকৃতি পোৱাৰ দিশত আগবঢ়ার খবর লাভ করার পাছত আনন্দিত হয়েছে তেওঁলোক। ভারত সরকারে ইউনেস্কো কর্তৃপক্ষলৈ বিশ্ব ঐতিহ্য ক্ষেত্র স্বীকৃতির বাবে প্রেরণ করেছে মনোনয়ন।
ইউনেস্কো সচিবালয়ে সকলো কাৰিকৰী প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ সমৰ্থ হৈছে বুলি এক পত্ৰযোগে সদৰি কৰিছে এই মনোনয়ন পত্ৰ আন্তৰ্জাতিক কীৰ্তিচিহ্ন আৰু স্থান পৰিষদে পুনৰীক্ষণ কৰিব ৰাজ্যিক প্ৰত্নতত্ত্ব বিধে আৰু বিভাগে একেলগে প্ৰস্তুত কৰা দোচিয়াৰ কেন্দ্ৰীয় চৰকাৰৰ হাতত অৰ্পণ কৰা হৈছে পূৰ্ণগতিত আগবাঢ়িছে ডিগবৈ শোধনাগাৰৰ শোধন ক্ষমতা বৃদ্ধিৰ কাম এক মিলিয়ন মেট্ৰিক টনলৈ শোধন বৃদ্ধি কৰা হ'ব ডিগবৈ শোধনাগাৰৰ শোধন ক্ষমতা শোধনাগাৰটোৰ গোলাই টাৰ্মিনেলৰ কাষত কিছু সম্প্ৰসাৰণ কৰা হ'ব 2025 চনৰ পৰা আৰম্ভ হ'ব বৰ্ধিত শোধন ক্ষমতাৰ উৎপাদনৰ কাম আই অ' চি বিষয়া জিলা প্ৰশাসনৰ বিষয়া প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ বিষয়াৰ উপস্থিতিত ৰাজহুৱা শুনানি গ্ৰহণ শুনানিত শোধনাগাৰ সম্প্ৰসাৰণ প্ৰকল্পত সকলোৱে সহমত প্ৰকাশ কৰে শিৱসাগৰত আহোম যুগৰ হাত শিলৈ উদ্ধাৰ বেদবাৰীৰ লুথুৰি চেতিয়া গাঁৱৰ চাকলি পথাৰত ব্যক্তিগত পুখুৰী খনন কৰাত 3 ফুট 1 ইঞ্চি জোখৰ হাত শিলৈটো উদ্ধাৰ হয় স্থানীয় যুৱক ঈশান হুছেইনৰ ঘৰত উদ্ধাৰ হয় এই হাত শিলৈটো বোকাখাতৰ দুখুটিমুখ পঞ্চায়তৰ অন্তৰ্গত বৃহত্তৰ আলামী অঞ্চলত গঁড়ৰ মুক্ত বিচৰণ গঁড়ৰ মুক্ত বিচৰণৰ ফলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে অতি খঙাল হৈ ঘূৰি ফুৰা গঁড়টোৱে সঘনাই সলনি কৰিছে স্থান গঁড়টো জনাঞ্চললৈ ওলাই অহাত আতংকিত হৈ পৰিছে গঞা গঁড়টোৱে বিস্তৰ ক্ষতিসাধন কৰিছে খেতিপথাৰ বন বিভাগক অতি শীঘ্ৰে উচিত ব্যৱস্থা গ্ৰহণ কৰি গঁড়টোক পুনৰ কাজিৰঙালৈ উভতাই পঠিয়াবলৈ জনাইছে আহ্বান চিপাঝাৰৰ নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথক ক্ষমা খোজাৰ দাবী জনোৱাৰ পাছতে প্ৰতিক্ৰিয়া কৰিশ্মা নাথে নাগাৰা নামত কোনো বিকৃত কৰা নাই সদৌ অসম নাগাৰা নাম সংঘই কৰিশ্মাক ক্ষমা খোজাৰ দাবী জনাইছিল সংঘই কৰিশ্মাক কোনো যোগাযোগ কৰা নাই বুলি মন্তব্য ক্ষেত্ৰত অনুষ্ঠিত হৈছে বিজেপিৰ অবিচি মৰ্চাৰ কাৰ্যনিৰ্বাহক বৈঠক গ্ৰামাঞ্চলৰ প্ৰত্যেকজন ব্যক্তিক লগ কৰি বিজেপিৰ নীতি আদৰ্শ আৰু উন্নয়নৰ বিষয়ে অৱগত কৰিব বিজেপিৰ অবিচি মৰ্চাই কাৰ্যনিৰ্বাহকত উপস্থিত ৰাষ্ট্ৰীয় অধ্যক্ষ কে লক্ষ্মণ পুত্ৰৰ স্মৃতিত পিতৃ মাতৃয়ে আয়োজন কৰিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ ছাত্ৰ অৱস্থাত দুৰ্ঘটনাত মৃত্যু সাৱটি লোৱা বিকাশ দাসৰ স্মৃতিত পৰিয়ালৰ লোকে অনুষ্ঠিত কৰিলে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান বাক্সাৰ ভাৰত ভূটান সীমান্তৰ চকীত অসুস্থ এটা হাতীক চিকিৎসা বন বিভাগৰ দীৰ্ঘদিন ধৰি বনৰীয়া হাতীটো অসুস্থ হৈ পৰি আছিল একে ঠাইতে ঠেঙত আঘাত পোৱাৰ বাবে দঁতাল হাতীটো লৰচৰ কৰিব পৰা নাই মানস ৰাষ্ট্ৰীয় উদ্যানৰ চিকিৎসকে চিকিৎসা কৰি আছে হাতীটোক মহানগৰীৰ সমীপৰ ৰাণীত উপস্থিত জাপানৰ এটা দল 23 জনীয়া এই দলটিত আছে বৈজ্ঞানিক আৰু গৱেষক মাছৰুম ডেভেলপমেণ্ট ফাউণ্ডেশ্যন নামৰ কাঠফুলাৰ খেতিৰ প্ৰশিক্ষক আৰু উৎপাদন কেন্দ্ৰত উপস্থিত হয় দলটো কাঠফুলা সম্পৰ্কত বিভিন্ন আলোচনা কৰে দলটোৱে পৰ্যটকক আকৰ্ষণ কৰাৰ উদ্দেশ্যে বিটিআৰ চৰকাৰৰ ব্যতিক্ৰমধৰ্মী পদক্ষেপ বিটিআৰৰ পৰ্যটন বিভাগৰ উদ্যোগত 3 দিনীয়াকৈ উলিওৱা হৈছে এক মটৰ চাইকেল ৰেলী দেওবাৰে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উলিওৱা হয় এই বাইক ৰেলী বাক্সাৰ বাগানপাৰাত উপস্থিত হৈ বিটিচি প্ৰধান প্ৰমোদ বড়োৰ সমালোচনা বিপিএফক দুৰ্গা দাস বড়োক ধুমকেতু আখ্যা প্ৰমোদ বড়ো ইউ পি পি এলৰ এখন সভাত ভাগ ল'বলৈ গৈছিল বিটিআৰৰ প্ৰধান প্ৰমোদ বড়োৱে নলবাৰীৰ গোৱাৰ দলাত চিত্ৰজ্যোতি তৰণীকান্ত বৰ্মন প্ৰকল্পৰ শুভ উদ্বোধনী সমাৰোহ অসমৰ প্ৰথমগৰাকী ক্ৰীড়া ফটো সাংবাদিক তৰণীকান্ত বৰ্মনৰ প্ৰকল্পৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বহুকেইগৰাকী ক্ৰীড়া ক্ষেত্ৰৰ বহু ব্যক্তি চাকৰি কেলেংকাৰীৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদমুখৰ উত্তৰ গুৱাহাটী মহাবিদ্যালয়ৰ কৰ্মচাৰী গোট আৰু ছাত্ৰ গোটৰ প্ৰতিবাদত উত্তাল মহাবিদ্যালয়খনৰ তৃতীয় চতুৰ্থ বৰ্গৰ 10টা পদত নিযুক্তিৰ নামত ধনৰ লেনদেনৰ অভিযোগ পেকেজড ড্ৰিংকিং ৱাটাৰৰ বটলত ভেঁকুৰৰ চামনি ধেমাজিত প্ৰস্তুত কৰা নেচুৰা পিয়ৰ নামৰ পেকেজড ড্ৰিংকিং ৱাটাৰত ভেঁকুৰ দেখি ক্ষুব্ধ বহু গ্ৰাহক ফলিকুছিৰ এখন দোকানৰ পৰা ক্ৰয় কৰা পানীৰ বটলত ভেঁকুৰ দেখি গ্ৰাহক প্ৰফুল্ল কছাৰী কাষ চাপে দল সংগঠনত ৰঙালী বিহুলৈ 1000খনৰো অধিক থলুৱা গামোচা উৎপাদনৰ লক্ষ্য কলিয়াবৰৰ শিপিনী পাৱাৰলুমৰ গামোচা নিষিদ্ধৰ বাবে হাতে কামে সাজু কলিয়াবৰৰ নিজ চিলাবন্ধা শিপিনী গাঁৱৰ শিপিনীসকল শিপিনীসকলক সূতা যোগান ধৰিছে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ये है शुरुआत तेरी अब हर जुबान पे होगी बात तेरी देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री फसी गाली नो होए टाट Hi,
খিলঞ্জীয়াৰ অধিকাৰ বিচাৰি ৰাষ্ট্ৰসংঘলৈ পত্ৰ প্ৰেৰণ সন্মিলিত মহাসংঘৰ গুৱাহাটীৰ শিলশাকুকে ধৰি বিভিন্ন প্ৰান্তত চৰকাৰে খিলঞ্জীয়া বিৰোধী নীতি গ্ৰহণ কৰি উচ্ছেদ চলোৱাৰ অভিযোগ। চাকৰি কেলেংকাৰীৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদমুখৰ উত্তৰ গুৱাহাটী মহাবিদ্যালয় মহাবিদ্যালয়ৰ কৰ্মচাৰী গোট আৰু ছাত্ৰ গোটৰ প্ৰতিবাদত উত্তাল মহাবিদ্যালয়খন। মহাবিদ্যালয়খনৰ তৃতীয় চতুৰ্থ বৰ্গৰ দহটা পদত নিযুক্তিৰ নামত ধনৰ লেনদেনৰ অভিযোগ। পেকেজ ড্ৰিংকিং ৱাটাৰৰ বটলত ভেঁকুৰৰ চামৰি। ধেমাজিত প্ৰস্তুত কৰা নেচুৰা পিয়ৰ নামৰ পেকেজ ভেঁকুৰ দেখি ক্ষুব্ধ হৈ পৰিছে বহু গ্ৰাহক। ফলিকুচিৰ এখন দোকানৰ পৰা ক্ৰয় কৰা পানীৰ বটলত ভেঁকুৰ দেখি গ্ৰাহক প্ৰফুল্ল কছাৰী কাষ চাপে দল সংগঠনত। ৰঙালী বিহুলৈ এহেজাৰখনৰো অধিক থলুৱা গামোচা উৎপাদনৰ লক্ষ্য কলিয়াবৰৰ শিপিনীৰ। পাৱাৰ ৰুমৰ গামোচা নিষিদ্ধৰ বাবে হাতে কামে সাজু কলিয়াবৰৰ নিজ চিলাবন্ধা শিপিনী গাঁৱৰ শিপিনীসকল। শিপিনীসকলক সূতা যোগান ধৰিছে কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই। খিলঞ্জীয়াৰ অধিকাৰ বিচাৰি ৰাষ্ট্ৰসংঘলৈ পত্ৰ প্ৰেৰণ সন্মিলিত মহাসংঘৰ গুৱাহাটীৰ শিলশাকুকে ধৰি বিভিন্ন প্ৰান্তত চৰকাৰে খিলঞ্জীয়া বিৰোধী নীতি গ্ৰহণ কৰি উচ্ছেদ চলোৱাৰ অভিযোগ। মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে প্ৰেৰণ কৰিছে পত্ৰ। শিৱসাগৰৰ গৌৰীসাগৰত অৱস্থিত দেৱীদৌল বিপদাপন্ন। কেন্দ্ৰীয় পুৰাতত্ব বিভাগৰ অমনোযোগিতাৰ বাবে দেৱীদৌলৰ ইটা ভাঙি পৰাৰ অভিযোগ। সদৌ টাও আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় পুৰাতত্ব বিভাগক উপযুক্ত সংৰক্ষণৰ দাবী জনোৱা হৈছে। কোকৰাঝাৰৰ গ্ৰীণফিল্ডত আয়োজিত মহাবাথৌ প্ৰাৰ্থনাৰ সামৰণি। মহাবাথৌ প্ৰাৰ্থনা উপলক্ষে সৃষ্টি হয় এক আধ্যাত্মিক পৰিৱেশৰ। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে অংশ লয় প্ৰাৰ্থনাত। তিনিমাহে বিচনাত জীৱন কটাব লগা হৈছে ৰঙিয়াৰ এজন লোকে। দুই নং ধুহিৰ মজিবুৰ ৰহমান গুৰুতৰভাৱে অসুস্থ হয় যদিও আৰ্থিক দুৰৱস্থাৰ বাবে কৰিব পৰা নাই উন্নত চিকিৎসা। চৰকাৰী আয়ুষ্মান কাৰ্ড থকাৰ পিছতো কোনো সাহায্য লাভ নকৰাৰ অভিযোগ। ৰেলৰ ডবাত অভিলাষীৰ ৰেষ্টুৰাঁ গ্ৰাহকৰ বাবে মুকলি কৰা হৈছে বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰ। বিশেষভাৱে চৰ্চিত হৈ পৰিছে এই ৰেলৱে ডবাৰ বিশেষ ৰেষ্টুৰাঁখন। তিনিচুকীয়াৰ ৰেলৱে ষ্টেচনত মুকলি কৰা হয় বিশেষ ৰেষ্টুৰাঁ। ধেমাজিৰ নীলক্ষত সাতদিনীয়াকৈ আয়োজন কৰা অখণ্ড ভাগৱত পাঠৰ সামৰণি। জিলা বৈদিক সনাতন সমাজৰ অন্তৰ্গত শ্ৰীপাণী নীলক আঞ্চলিক বৈদিক বৈষ্ণৱ সমাজৰ উদ্যোগত আৰু চাপৰি মাজগাঁওবাসীৰ সহযোগত অনুষ্ঠিত হয় সপ্তাহজোৰা অখণ্ড ভাগৱত পাঠ। ডিব্ৰুগড় চহৰৰ কাছাৰীঘাটত নিশা বৰ লুইটৰ ভয়ংকৰ খহনীয়া। খৰালিতে হোৱা খহনীয়াত শংকিত ডিব্ৰুগড় চহৰবাসী। সুৰক্ষা বান্ধৰ প্ৰতিও তীব্ৰ ভাবুকি। বাৰিষাত ভয়ংকৰ বিপদৰ আগজাননীত শংকিত চহৰবাসী। চহৰখনৰ কাছাৰীঘাটত বৰ লুইটৰ খহনীয়া। অভিভাৱকহীন হ'ল গহপুৰ মহকুমা। বিগত তিনিমাহে গহপুৰত নাই মহকুমা আৰক্ষী বিষয়া, এমাহে নাই মহকুমাধিপতিও। এক প্ৰকাৰে অচলাৱস্থাৰ সৃষ্টি হৈছে প্ৰশাসনিক দিশসমূহত। ৰাইজৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। জাগিৰোডৰ দহালি মকৰীয়াত বন্য হস্তীৰ আক্ৰমণত নিহত অদীপ কোঁৱৰ নামৰ এজন লোক। নিশা অদীপ কোঁৱৰৰ ঘৰত হাতীয়ে আক্ৰমণ কৰি হত্যা কৰে লোকজনক। খাদ্যৰ সন্ধানত সোণাইকুচি বনাঞ্চলৰ পৰা নামি আহে বন্য হস্তী। নেলি আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ। শিৱসাগৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলঙত ফাট। যিকোনো মুহূৰ্ততে দৰিকা দলং ভাগি পৰাৰ শংকা। বহু পুৰণি দলংখনৰ সঠিক মেৰামতি নকৰাত মাজ অংশতে ৰদ ওলাই পৰাৰ লগতে এটা ফোঁটাৰ সৃষ্টি হৈছে। অতি বিপদজনকভাৱে যাত্ৰীসকলে যাতায়াত কৰিবলগীয়া হৈছে দলঙেৰে। বিগত মাহত দলংখনৰ দুই মূৰে দ গাঁতৰ সৃষ্টি হৈছিল। দুই মূৰে মেৰামতি কৰিছিল যদিও এইবাৰ মাজ অংশতে সৃষ্টি হৈছে ফোঁটা। দলংখনৰ পুনৰ মেৰামতিৰ দাবী তুলিছে ৰাইজে। এখন পথাৰে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। জামুগুৰিহাটৰ পশ্চিমাঞ্চলত বিস্তীৰ্ণ এলেকাজুৰি ফুলিছে বেঙুনীয়া ৰঙৰ বনৰীয়া ফুল। এডমিষ্টন অন্তত কোভাই এতিয়া মন্ত্ৰমুগ্ধ কৰিছে বহুজনক। পথাৰখনৰ যেনিয়ে চকু যায় তেনিয়ে কেৱল বেঙুনীয়া আৰু বেঙুনীয়া। চৰকাৰৰ নীতিয়ে বিপদত পেলাইছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীসকলক। নিৰ্ধাৰিত সময়ত গৃহ সম্পূৰ্ণ কৰিব নোৱাৰিলে কাৰাগাৰলৈ যাব লাগিব হিতাধিকাৰী। হিতাধিকাৰীসকলৰ সৈতে বিশেষ চুক্তিও কৰিছে চৰকাৰে। জামুগুৰিঘাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱত অনুষ্ঠিত হ'ব 6-9 মাৰ্চলৈ। 226 বছৰীয়া গৌৰৱোজ্জ্বল ইতিহাসৰ সাক্ষী বহন কৰা এই ভাওনা মহোৎসৱক লৈ উখল মাখল পৰিৱেশ। মহাৰাষ্ট্ৰৰ বিধায়কে অসমৰ মানুহে কুকুৰক খাদ্যৰূপে গ্ৰহণ কৰা বুলি দাবী কৰিছে আৰু তাৰ পাছত কামাখ্যা প্ৰসাদ তাছাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। মহাৰাষ্ট্ৰৰ বিধায়কগৰাকীয়ে অসমবাসীৰ ওচৰত ক্ষমা খুজিব লাগিব বুলি কৈছে সাংসদগৰাকীয়ে। দবকাৰ হোটেলত শিক্ষকক এদল দুৰ্বৃত্তই অকস্মাত আক্ৰমণ কৰাত সৃষ্টি হৈছে চাঞ্চল্যৰ। জুনবেলি নামৰ হোটেলখনত সংঘটিত হোৱা মাৰপিটৰ দৃশ্য বন্দী হৈছে CCTVত। ছাইফান আহমেদ নামৰ যুৱকজনক পৰিয়ালৰ সৈতে থকা অৱস্থাত আক্ৰমণ কৰিছিল দুৰ্বৃত্তই। বৰপেটা সত্ৰত 4-দিনীয়া কাৰ্যসূচীৰে দৌল মহোৎসৱৰ আয়োজন। সত্ৰৰ চৌদিশে হোলী গীতৰ মূৰ্চনাৰে মুখৰিত হৈছে আকাশ বতাহ।
বৰপেটার যুবকসকলে নিশাসত্ৰৰ দালান আৰু দালানৰ সন্মুখত গুলীগীতৰ সুৰত অনমনা হৈ পৰিছে। ৰহাৰ চাপৰ মুখ পশ্চিম কচুবাত ছয় মাৰ্চৰ পৰা দৌল উৎসৱ। নামঘৰ আৰু দৌল মন্দিৰ পৰিচালনা সমিতিয়ে তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰিব 77 সংখ্যক দৌল উৎসৱ। ৰাজ্যৰ চৌদিশে চলিছে দৌল যাত্ৰাৰ প্ৰস্তুতি। কমলপুৰ সমষ্টিৰ অন্তৰ্গত বৰগাঁওস্থিত বৰশিল আশ্ৰমতো চলিছে দৌল যাত্ৰাৰ ব্যাপক প্ৰস্তুতি। ছয় মাৰ্চৰ পৰা 8 মাৰ্চলৈ 80 সংখ্যক দৌল মহোৎসৱৰ আয়োজন চলিছে। পূৰ্ণগতিত চলিছে ৰাজস্থান ৰয়েলছৰ অনুশীলন। বৰ্ষাপাৰা ষ্টেডিয়ামত আজিৰ পৰা আৰম্ভ হৈছে অনুশীলনৰ কাম। আগন্তুক 5 আৰু 8 তাৰিখে অনুষ্ঠিত হ'ব এই খেল আৰু তাৰ বাবে কঠোৰ অনুশীলন 11:30 বজাৰ পৰা কৰিছে দলকেইটাই। বোকাখাটত ৰাজহুৱা খেলপথাৰত মন্ত্ৰী অতুল বৰাই শুভাৰম্ভণি কৰিছে বি ডিভিজন ক্ৰিকেটৰ চূড়ান্ত খেল। বোকাখাট জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত বি ডিভিজন ক্ৰিকেট লীগৰ চূড়ান্ত খেলখন অনুষ্ঠিত হয় মানকচাৰ বনাম ড্ৰেগন ক্লাবৰ মাজত। ড্ৰেগন দলে 14 ৰাণত বিজয় হয়। বহু প্ৰতীক্ষিত ডাব্লিউ পি এলৰ প্ৰথম খেলত মুম্বাই ইণ্ডিয়ানছৰ বিক্ৰম। 143 ৰাণত পৰাস্ত গুজৰাট জায়েণ্টছ। মুম্বাইৰ 207 ৰাণৰ প্ৰত্যুত্তৰত 64 ৰাণতে অন্ত পৰিল গুজৰাট জায়েণ্টছৰ ইনিংছ। ডাব্লিউ পি এলৰ প্ৰথম খেলতে জেলিকিল মুম্বাই ইণ্ডিয়ানছৰ অধিনায়ক হৰমনপ্ৰীত কৌৰ। হৰমনপ্ৰীতৰ 30টা বলত 65 ৰাণৰ দুৰ্দান্ত ইনিংছেৰে অনায়াসে গুজৰাটক পৰাস্ত কৰিছে মুম্বাই। প্ৰথমবাৰৰ বাবে কৰ্ণাটকৰ দখলত সন্তোষ ট্ৰফী। ছৌদি আৰবৰ কিং ফাহাদ ষ্টেডিয়ামত মেঘালয়ত পৰাস্ত কৰি চেম্পিয়ন হয় কৰ্ণাটক। মেঘালয়ৰ দুগলৰ বিপৰীতে 3টাকৈ গলেৰে কৰ্ণাটকৰ সন্তোষ ট্ৰফী দখল। ফৰাচী ফুটবল লীগত কিলিয়ান এম্বাপেৰ দমনীয় প্ৰদৰ্শন। নেণ্টছৰ বিৰুদ্ধে গ'ল কৰি পেৰিছ ছেইণ্টে জাৰ্মেনীৰ হৈ ইতিহাস ৰচিলে এম্বাপে। মহেন্দ্ৰ সিং ধোনী নে বেন ষ্টকছ, এইবাৰ কোন হ'ব চেন্নাই ছুপাৰ কিংছৰ কেপ্টেইন? অন্তিমবাৰৰ বাবে আই পি এল খেলিবলগা ধোনীক লৈ আৰম্ভ হৈছে ব্যাপক চৰ্চা। পশ্চিমবংগৰ হুগলীত এডিনো ভাইৰাছৰ আতংক। ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ চেষ্টা ৰিছোৰা গ্ৰীণ ভলেণ্টিয়াৰৰ। পশ্চিমবংগত এল পি জিৰ মূল্যবৃদ্ধিৰ প্ৰতিবাদ। ৰাস্তাৰ ওপৰত বাঁহ কাঠেৰে জুই ধৰি তৃণমূল কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। দলীয় কৰ্মীৰ লগতে বৈদ্যবাতীৰে প্ৰতিবাদতে চামিল হ'ল চাবদানী সমষ্টিৰ বিধায়ক অৰিন্দম গুইন। বহু ৰাজ্যলৈ আলুৰ ৰপ্তানি বন্ধ কৰাৰ চৰকাৰী সিদ্ধান্তক লৈ পশ্চিমবংগত বাওদলৰ বিক্ষোভ। বাঁকুৰাত প্ৰতিবাদত বহিল বাওদলৰ নেতাকৰ্মী। পশ্চিমবংগৰ বাঁকুৰাত অবৈধ দেশীয় সুৰাৰ বিৰুদ্ধে আবকাৰীৰ অভিযান। অভিযানকাৰী দলে নষ্ট কৰিলে শ শ লিটাৰ দেশীয় সুৰাৰ লগতে কুইণ্টলে কুইণ্টলে লালিগুৰ। জন্মদিনত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক প্ৰধানমন্ত্ৰীৰ শুভেচ্ছা। টুইটযোগে চৌহানক পৰিশ্ৰমী মুখ্যমন্ত্ৰী আখ্যা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। 1 মাৰ্চৰ পৰা নিৰুদ্দিষ্ট হৈ থকা যুৱকক বিচাৰি জব্বলপুৰত আৰক্ষীৰ অভিযান। এখন ফাৰ্ম হাউচৰ কৰ্মচাৰীয়ে ফুল্লু বৰ্মন নামৰ যুৱকজনক অপহৰণৰ সন্দেহ আৰক্ষীৰ। লাডাখৰ গালৱান উপত্যকাত ক্ৰিকেট খেলিলে ভাৰতীয় সেনাই। ছ'চিয়েল মিডিয়াত ভাইৰেল শাৰী শাৰী পৰ্বতৰ মাজত সেনাবাহিনীৰ ক্ৰিকেট খেলা। মহাৰাষ্ট্ৰৰ য়াভাতমালত পানীৰ পাইপৰ ভয়ংকৰ বিস্ফোৰণ। বিস্ফোৰণত ফাটি চিৰাচিৰ হ'ল পানীৰ পাইপ। পাইপ ফাটি আহত হ'ল স্কুটিৰে গৈ থকা এগৰাকী মহিলা। বিহাৰৰ শিৱানত ব্যৱসায়িক গুলীচালনা। এজনৰ গুলীওৱাৰ বিপৰীতে আন এজনক চুৰিৰে আঘাত কৰি লুটিলে ধন। বিহাৰত অবৈধ অস্ত্ৰ সৰবৰাহৰ বিৰুদ্ধে আৰক্ষীৰ সক্ৰিয়তা। খগৰীয়াত বুজন পৰিমাণৰ মাৰণাস্ত্ৰসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ। এতিয়াও অব্যাহত তামিলনাডুত হিন্দী ভাষীৰ ওপৰত আক্ৰমণৰ অপপ্ৰচাৰৰ আতংক। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভুৱা দৃশ্যৰ দেখি জাকে জাকে ঘৰমুৱা হৈছে বিহাৰ আৰু উত্তৰ প্ৰদেশৰ শ্ৰমিক। বিহাৰৰ হাজীপুৰত ভূমিকেন্দ্ৰিক বিবাদৰ ভয়ংকৰ পৰিণতি। দুৰ্বৃত্তই আক্ৰমণৰ লক্ষ্য কৰি ল'লে এটা পৰিয়ালক লণ্ডভণ্ড কৰি জ্বলাই দিলে এটা ঘৰ। কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ নিৰ্মীয়মান আৱাসত হোলী মিলন অনুষ্ঠান। সাংসদৰ লগতে সহ বিজেপি নেতা এজনে আনজনক হোলী খানি বুৰগল উৎসৱৰ আনন্দত। হোলীৰ আনন্দ উল্লাসত বুৰ গৈছে ৰামনগৰীৰ অযোধ্যা। অযোধ্যাৰ অন্যতম মন্দিৰ লাল চাহেব দৰবাৰত ফুল আৰু হোলীৰে ভগৱানক পুজিলে সহ ভক্ত। আৰু পশ্চিমবংগৰ তৃণমূল নেতাৰ বাসগৃহত বোমা বিস্ফোৰণ। ঘটনাৰ তদন্ত কৰিবলৈ পাৰুইত উপস্থিত চি আই ডিৰ লগতে বোমা স্কোৱাড। অঞ্চলটোত সক্ৰিয় বোমা বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে। আৰু ইয়াৰে সৈতে সামৰিছো ছুপাৰফাষ্ট প্ৰাইম টাইম 100। নমস্কাৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।